হাতুর গিরাম ধেনু মরমে রাখিছে আবুরি উকুরে তুমি মোর মিঠা সাধু সপোনে দি থকে সামরি ভুয়তি মন্থমকে তোমার মাতে শুনি হাসি থোৱা মোর ভাল পোৱা কাশি গঙ্গা তোমাতে হয় বিলি তুমি হিরে হিরে আলো খুয়া কাশি গঙ্গা তোমাতে মই বিলি আকাশি গঙ্গা আকাশি প্রতিবারে কি লড়াই ভুল থাকে নাকি? বাদ দিয়া এইসব। আচ্ছা মোর কথা শুনা, মই ভাবিছো নিধির ভালর বাবে একটা কঠোর সিদ্ধান্ত লম। কি? আজি উদ্দীপ্তক লগ করি, তাক কম যে নিধির জীবনের পর আঁতরি যা। মোর কি আত্মসম্মান বোলা বস্তু নাই? কোনোবাই মোর কথা ইমান বেয়াকে কব আর তুমি সহ্য করে থাকিবা? মই তোমার হবলগিয়া মানুষজন, ভবা নাছিলো তুমি এনেকে মনে মনে থাকিবা বুলি। নাজানো মই এবোৰ ভাল কৰিছোঁ নে বেয়া কৰিছোঁ। উদীপ্ত আৰু মোৰ সম্পৰ্ক বেয়া কৰিব চেষ্টা কৰাৰ বাবে কিন্তু মই উপায়হীন। উদীপ্তই যি বিচাৰিছে সেয়া মই কৰিবই লাগিব, তেতিয়াহে বায়ে নিজৰ ভুলবোৰ উপলব্ধি কৰিব। কথা এটা কওঁ। কি? তই ক'ৰবাত মাৰচাৰ খাই আহিছ নেকি? কিনো কথাবোৰ কৈ আছ? কোনে মাৰিব মোক? নে কোনোবা ছোৱালীৰ প্ৰেমত পৰিছ আৰু সেই ছোৱালীজনীৰ অন্য প্ৰেমিকক দেখি তোৰ এই অৱস্থা? যিকোনো কথা কৈ নাথাকিবিচোন। তেনেহ'লে কিয় তোৰ এই অৱস্থা? কি হ'ল মোৰ? আৰে দুখত আছ যে। চা, তোৰ জীৱনৰ সকলো কথাই মই জানো, লাজ কৰিব নালাগে দে, কৈ দে কি হৈছে। তোক মই এটা দায়িত্ব দিওঁ, তই ভালদৰে পালন কৰিবি কিন্তু। দায়িত্ব? উদীপ্তৰ আচল চৰিত্ৰ নিধিৰ সন্মুখলৈ আনিব লাগিব, সকলো প্ৰমাণ গোটাই তই মোক দিবি। ঠিক আছে, হ'ব দে। তই কথাবোৰ এনেকৈ কৈছ যেন তই মোক দায়িত্ব দি কৰিবলৈ গুচিয়ে যাবি। হেল্ল', কি হ'ল, মন বেয়া নেকি? নাই নাই বুলি ক'লেই হ'বনে? মই বুজিছোঁ নহয় তোমাৰ মনৰ কথাটো। এটা কাম কৰোঁ ব'লা, ফুৰি আহোঁ। নাযাওঁ দিয়া মই। ব'লা আকৌ, না ক'লে হ'ব নেকি? ঘৰত সোমাই থাকিলে আৰু মন বেয়া লাগিব। যাবানে তুমি? সেইদিনা আপুনি এনেকৈ গুচি গ'ল, মই ভাবিছিলোঁ আপুনি চাগে মোক আৰু নামাতিবই। সেইদিনা মই বহুত দুখ পাইছিলোঁ। মই বুজি পাইছোঁ। বহুত ভাবিলোঁ, নিজকে বুজালোঁ। নিধিৰ বয়সনো কিমান হৈছে, সৰু ছোৱালী, কথাৰ গভীৰতা বুজিয়ে নাপায়। আজি খং উঠিছে আমালৈ, কাইলৈ কমি যাব। নিধি সৰু হৈ থকা নাই আৰাধ্যা, তাই অবুজ নহয়। তাই জানে
তাই কি কৰি আছে। আসলতে মানুহবিলাকে মোক ভুল বুজে, এয়া মানুহবিলাকৰ ভুল নহয়, মোৰেই দুৰ্ভাগ্য। সেইবাবে মই এটা সিদ্ধান্ত লৈছো, এইবাৰ মই সঁচাকৈ ইয়াৰ পৰা গুচি যাম। কাইলৈ মই পুৱাই যামগৈ, মোক ৰখাবলৈ চেষ্টা নকৰিবা। মই এবাৰ কাৰোৱে কথা নকওঁ, সুখী হোৱা তোমাৰ। আপুনি কি ভাবিছে, যাম বুলি ক'লেই যাব দিম? ইমান স্বার্থপরনে আপুনি? নিধিয়ে কিবা এটা ক'লে বুলি আপুনি এনেদৰে তাইক বিপদত পেলাই থৈ যাবনে? উদীপ্তৰ লগত থাকিলে তাই জীবন ধ্বংস হ'ব বুলি জানিও আপুনি যাবলৈ ওলাইছে? চিন্তা নকৰিবা, সকলো ব্যৱস্থা মই কৰিছো। নীলক দায়িত্ব দিছো উদীপ্তৰ মুখা খোলা, আৰু মই জানো সঁচা কথা পোহৰলৈ অহাৰ পাছত নিধিৰ এই সম্পৰ্ক নাথাকে। কি ভাবিছে, যাম বুলি ক'লেই যাব দিম? ইমান স্বার্থপরনে আপুনি? নিধিয়ে কিবা এটা ক'লে বুলি আপুনি এনেদৰে তাইক বিপদত পেলাই থৈ যাবনে? উদীপ্তৰ লগত থাকিলে তাই জীবন ধ্বংস হ'ব বুলি জানিও আপুনি যাবলৈ ওলাইছে? চিন্তা নকৰিবা, সকলো ব্যৱস্থা মই কৰিছো। নীলক দায়িত্ব দিছো উদীপ্তৰ মুখা খোলা, আৰু মই জানো সঁচা কথা পোহৰলৈ অহাৰ পাছত নিধিৰ এই সম্পৰ্ক নাথাকে। আৰু মই, মোৰ কি হ'ব, মোক কোনে সুৰক্ষা দিব? তুমি সুৰক্ষিত এতিয়াও আৰু ভৱিষ্যতলৈকে, বিশ্বাস কৰা মোৰ ওপৰত। মই নাথাকিলেও তোমাৰ একো হ'ব নোৱাৰে। আহোঁ দিয়া, মোৰ পলম হৈছে। কৈছোনে মই আপোনাক ক'তো যাব নিদিওঁ বুলি? ভাল পাওঁ মই আপোনাক। মোক কেহিকলৈকো যাবলৈ নিদিওঁ।
মা দেউতাৰ পাছত আটাইতকৈ গুৰুত্বপূৰ্ণ মানুহজন আপুনি। আপোনাৰ পৰা মই আঁতৰি থাকিব নোৱাৰো। আপুনি মোক আপোন কৰিবই লাগিব। কি কৈছা তুমি এইবিলাক? মোৰ বিষয়ে তুমি সকলোবিলাক জানাই। জানো, তাৰ পাছতো মই আপোনাৰ প্ৰেমত পৰিছো। মই আপোনাক এটা কথা ডাঠি ক'ব পাৰোঁ যে সদ্যতকৈ মোৰ প্ৰেম কোনো গুণেই কম নহয়। ক'বলৈ গ'লে বহুত বেছি ভাল পেলাইছোঁ আপোনাক। মই আপোনাক এতিয়া যিখিনি কথা ক'লো, এজনী ছোৱালীৰ বাবে এইখিনি কথা সহজ নহয়। হয় ছোৱালীজনীৰ চৰিত্ৰত দোষ থাকিব লাগিব, নহ'লে লগাতকৈ বহুত বেছি ভাল পাই পেলাব লাগিব। প্লিজ মোকেই ক'তো নাযাব। আপোনাৰ অবিহনে জীয়াই থাকিব। মইতো এতিয়াও আশা হেৰুৱা নাই। এনেই অথৰ্ব আমাৰ জীৱনলৈ অহা নাই। ভগৱানৰ ওপৰত বিশ্বাস ৰাখকচোন, তেওঁ যি কৰিব ভালেই কৰিব। বিশ্বাসটো আছে। আৰু আমাৰ মাক দেউতাককনো আৰু লাগে কি? যেতিয়া এজনী ছোৱালী ঘৰত থাকে, তাইক ভাল ল'ৰা এজনৰ ওচৰত গতাই দিব পৰাটোৱেই আমাৰ ডাঙৰ দায়িত্ব। আৰাধ্যা, আজি ভাতৰ লগত কি খাবি কচোন? দেউতাই ডিমৰ তৰকাৰী বনাবলৈ কৈছে, খাবি নে তই? আৰাধ্যা, কি হৈছে তোৰ? তোক মই কিবা এটা সুধি আছো, তই দেখোন উত্তৰে দিয়া নাই। নাই, একো হোৱা নাই। আকাশী গংগা, আকাশী গংগা। কি হৈছে আপোনাৰ? এই অথৰটো গুচি যোৱাৰ কাৰণে বেয়া লাগিছে বুজিছেনে? যি হওক নহওক, সিও পৰিয়ালটোৰ সদস্য যেন লাগিছিল। পৰিয়ালৰ সদস্য নে পৰিয়াল? মইতো এতিয়াও আশা হেৰুৱা নাই। এনেই অথৰ্ব আমাৰ জীৱনলৈ অহা নাই। ভগৱানৰ ওপৰত বিশ্বাস ৰাখকচোন, তেওঁ যি কৰিব ভালেই কৰিব। বিশ্বাসটো আছে। আৰু আমাৰ মাক দেউতাককনো আৰু লাগে কি? যেতিয়া এজনী ছোৱালী ঘৰত থাকে, তাইক ভাল ল'ৰা এজনৰ ওচৰত গতাই দিব পৰাটোৱেই আমাৰ ডাঙৰ দায়িত্ব। আৰু আমি যেতিয়া চকুৰ সন্মুখত এনেকুৱা এজন ল'ৰা দেখা পাওঁ যাৰ মাজত আমি জোঁৱাই নহয় নিজৰ ল'ৰাক বিচাৰি পাওঁ, তাতকৈ আৰু সৌভাগ্যৰ কথা আমাৰ কাৰণে কি হ'ব পাৰে কওকচোন আপুনি? কিন্তু আমাৰ পস্তাম নাকচ কৰি সি গুচি গ'লে। নহয়, চাবচোন কিবা এটা চমৎকাৰ হ'বই। কি হ'ল, অথৰ্বক লগ পালিনে? পাইছো আৰু ৰখাইছো। তেওঁ নাযায়। সঁচাই কৈছনে তই? অঁ। তই ৰখাইছ? তোৰ কথা শুনি ৰখিছে? দেখিলে, মই কৈছিলো নে কিবা এটা চমৎকাৰ হ'ব বুলি। Thank you.
তুমি জানানে প্ৰেমৰ সম্পৰ্কটা ভাঙিব চেষ্টা কৰাটো পাপ। মোৰ বিশ্বাস আছিলে অৰিপ্তৰ ওপৰত যে সি বেয়া ল'ৰা নহয়, নিজৰ ওপৰতে খং উঠিছে মোৰ এতিয়া। অ' প্লিজ মোক আৰু বুজাবলৈ নাহিবা, আচলতে মোক তোমালোকৰ প্ৰয়োজনে নাই। আৰাধ্যা, আজি ভাতৰ লগত কি খাবি কচোন? দেউতাই ডিমৰ তৰকাৰী বনাবলৈ কৈছে, খাবিনে তই? আৰাধ্যা, কি হৈছে তোৰ? তোক মই কিবা এটা সুধি আছো, তই দেখোন উত্তৰে দিয়া নাই। নাই, একো হোৱা নাই। বুজিছো, তোৰ চাগে বিৰিয়ানী খাবলৈ মন গৈছে ন? একো খাব মন যোৱা নাই মোৰ। কিয়? ভোক নাই। ভোক নাই? তই দেখোন আবেলি পৰা একোৱে খোৱা নাই। কি হ'ল, গা বেয়া নেকি তোৰ? চাওঁ, জ্বৰ হৈছে নেকি? একো নাই হোৱা মোৰ মা, তুমি যোৱা। শুনকচোন, আৰাধ্যাৰ কিবা এটা হৈছে। কি কিবা? নাজানো, কিন্তু কিবা এটা যে হৈছে সেইটো মই খাটাং। মানে? চাগে মন বেয়া নেকি তাই? তুমি সোধা নাই নেকি মনটো কিহৰ কাৰণে বেয়া? সুধিছিলোঁ কিন্তু একো কোৱা নাই, সেইকাৰণে মই আপোনাৰ ওচৰলৈ আহিছোঁ। যাওকচোন কি হৈছে সুধি আহকগে। কি মাকহে তুমি, সেইটো কথা মোক ক'ব লাগে নেকি? মাক হৈছা, মন কিয় বেয়া বুলি লওঁ আকৌ। যোৱা, এতিয়াই সোধাগৈ যোৱা। তুমি কবিতা ৰাতি শব্দৰে জোনাকী, তুমি সুৰৰে ৰাগি স্বৰ্গমৰে ৰোদাৰী, বুৱতি মন্থমকে তোমাৰ মাতে শুনি, হাসি ধোঁয়া মোৰ ভাল পোৱা কাশী গংগা তোমাতে মই বিৰি, আকাশী গংগা আকাশী।